হেল্ল' এভৰিৱান, আজি আমি একোপতি এইচতে নতুন টপিকৰ সৈতে আৰু আজি আমি এইখন ফটো বনাম এনেকুৱা। তো এতিয়ালৈকে যদি আপুনি টিকচেন এডিট পেজটো ছাবস্ক্ৰাইব নাই কৰা, দেন প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব। লেটছ গ' অ'কে, তেতিয়া আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ফাৰ্ষ্ট থিং ফাৰ্ষ্ট, আমি কি কৰিম, ফটোখন ইম্পৰ্ট কৰিম, ঠিক আছে? দেন এড, অ'কে। তো এইখনে আমাৰ ফটো যিখন আমি এডিট কৰিম এতিয়া, ঠিক আছে? তো আপোনালোকে দেখা পাইছে ইয়াৰ যোনটো হাইলাইটছ আৰু শ্বেডৰ ডিফাৰেঞ্চটো বহুত বেছি হৈ আছে, ঠিক আছে? যোনখিনি হাইলাইটছ পৰ্চন আছে সেইখিনি বহুত বগা হৈ আছে, বেছি জ্বলি থকাৰ নিচিনা বাৰ্ণ হৈ আছে, আৰু যোনখিনি শ্বেডো পাৰ্ট আছে তো সেইখিনি আণ্ডাৰ এক্সপ'জ হৈ আছে, তো ভালকৈ বস্তুখিনি ওলাই অহা নাই, ঠিক আছে? তো কি আছে আমি ভালকৈ দেখা পোৱা নাই। তো এইচ ডি আৰ এডিটিঙৰ যোনটো মেইন ফ'কাছ হ'ল আমাৰ, তো সেইটো হ'ল আমি যোনখিনি হাইলাইটছ পৰ্চন আছে সেইখিনি অকণমান ডাউন কৰি মিডলৈ আনিম, আৰু যোনখিনি শ্বেডো পাৰ্ট আছে সেইখিনি উঠাই আমি মিডটনলৈ আনিম, ঠিক আছে? তো আমি এতিয়া কৰিম কি, মই ফটোখন অকণমান ব্ৰাইট কৰি লৈছোঁ, ঠিক আছে? অকণমান এক্সপ'জাৰ বঢ়াই লৈছোঁ। দেন আমি কি কৰিম, যোনটো হাইলাইটছ পৰ্চন আছে সেইটো -100 লৈ আহিম, আৰু যোনটো শ্বেডো পাৰ্ট আছে সেইটো আমি 100 লৈ যাম, +100, ঠিক আছে? তো আপোনালোকে এতিয়া ডিফাৰেঞ্চটো গম পাইছে, এইটো আমাৰ আছিলে বিফৰ, এইটো আফটাৰ। তো দুইটা বস্তু আমি এটা মাজৰ লেভেললৈ লৈ আহিছোঁ মিড টোনটোলৈ, ঠিক আছে? তো আমি নেক্সট কি কৰিম, ইয়াৰ যোনটো হোৱাইট পৰ্চন আৰু ব্লেক পৰ্চন সেইটো আমি এডজাষ্ট কৰিম। তো তাৰ কাৰণে আমি কি কৰিম, যোনটো আমাৰ ব্লেক আছে সেইটো ক্লিক কৰি কীবৰ্ডত অল্ট প্ৰেছ কৰিব লাগিব, ঠিক আছে? অল্ট প্লাছ আমি ব্লেকটো, তো আমি যেতিয়া লেফ্ট অলেটো ড্ৰেগ কৰি আনিম, তো এটাৰ পৰ্চন আমি এনেকুৱা পাম এটা জেগাত জেগাত য'ত তোমাৰ ব্লেক কিছুমান পইণ্টছ ভিজিবল হয়, ঠিক আছে? দেখিছা আমি যেতিয়া লৈ আহিছোঁ পিছলে তোমাৰ ইয়াত ব্লেক কিছুমান ডটছ ওলাইছে, তো এইটো আমাৰ লাষ্ট হয়, ইয়াৰ পৰা তোমাৰ একো ডিটেইলছ নাথাকিব, ঠিক আছে? তো আমি ইয়াত ৰখি দিম, ক্লিক কৰিম, এৰি দিলোঁ। নেক্সট আমি হোৱাইটলৈ গ'লোঁ, হোৱাইটটো ছেম কৰিম, আমি ক্লিক কৰিম, দেন ৰাইটলৈ ড্ৰেগ কৰিম। তো যোনটো পৰ্চনত তোমাৰ আমি কিছুমান স্পট দেখা পাম কালাৰ্ছ, তো অ'কে, তো এইটো পৰ্চনত আমাৰ বস্তুবোৰ জ্বলিবলৈ ষ্টাৰ্ট হৈছে। তো আমি অ'কে, তো আপোনালোকে দেখিছে কিমান ধুনীয়া হৈ গ'ল এতিয়ালৈকে, এইটো তোমাৰ আগৰ, এইটো তোমাৰ আফটাৰ পাছৰ, ঠিক আছে? তো আমি নেক্সট কি কৰিম, তোমাৰ স্কাই পৰ্চনটো অকণমান এতিয়াও মোৰ বাঢ়ি থকা নিচিনা লাগিছে, তো আমি ইয়াত তোমাৰ গ্ৰেডিয়েণ্টলৈ যাম, তোমাৰ গ্ৰেডিয়েণ্টত গৈ পিনি এখন ফিল্টাৰ ইউজ কৰিম, ঠিক আছে? তো আমি ধুনীয়াকৈ লাহেকৈ ড্ৰেগ কৰিম যোনটো পৰ্চনত আমাক এই এডজাষ্টমেণ্টখিনি এপ্লাই কৰিম আমি, ঠিক আছে? তো আমি ক্লিক কৰিলোঁ, দেন আমি ইয়াত কি কৰিম, আমি অকণমান হাইলাইটছখিনি কমাই আনিম, ঠিক আছে? তো আমি এতিয়া স্কাইখন ভালকৈ দেখা পাইছোঁ, আগতে যিমান দেখা পাইছিলোঁ এই তাতকৈ বস্তুটো ভালকৈ ভিজিবলকৈ দেখা পাইছোঁ। যোনখিনি ক্লাউডছ পৰ্চন আছে ক্লাউডছখিনিও আমি ভালকৈ দেখা পাইছোঁ আগতকৈ, ঠিক আছে? অ'কে, নেক্সট মই কি ভাল পাওঁ, এনেকুৱা যোনবোৰ ফটোজ এইচ ডি আৰ থাকে তাত অকণমান ড্ৰামা ক্ৰিয়েট হ'লে ভাল লাগে, ঠিক আছে? তো মই ইয়াত কি কৰিম, অকণমান তোমাৰ মেজেণ্টা কালাৰটো অলপ এড কৰিম স্কাই, ঠিক আছে? আৰু জাষ্ট লাইট অকণমান, অ'কে, ঠিক আছে? আৰু ফটো এডিটিঙত এনেকুৱা একো কথা নাই যে এইটো ৰাইট এইটো ৰং হয়, তোমালোকে যেনেকৈ বিচাৰ তেনেকৈ কৰিব পাৰা, ঠিক আছে? এইবোৰ জাষ্ট এডজাষ্টমেণ্ট কিছুমান, চ' মেবি মোৰ যোনটো ভাল লাগে সেইটো তোমালোকৰ ভাল নালাগিব পাৰে, ইউ ন' অ'কে। তো নেক্সট আমি কি কৰিম, তোমাৰ যোনখিনি এই শ্বেডো পাৰ্টখিনি আছে তলৰ গ্ৰাছখিনি, তো আমি এইখিনিত এটা ব্ৰাছ টুল ইউজ কৰিম, ঠিক আছে? অকণমান যাতে ক্ৰিমি টাইপ এফেক্ট আমি দিব পাৰোঁ, ঠিক আছে? তো আমি এই ব্ৰাছটো আমি যদি হুইলটো তুমি আপ কৰা দেন এইটো ডাঙৰ হ'ব ব্ৰাছ চাইজটো, আৰু যদি তুমি ব্ৰাছ চাইজটো ডাউন কৰা দেন এইটো সৰু হৈ যাব, ঠিক আছে? তো আমি কি কৰিম, এই যোনটো পৰ্চন আছে এইটো ধুনীয়াকৈ পেইণ্ট কৰিম, ঠিক আছে? য'ত তোমাৰ গ্ৰাছ আছে সেইখিনি ধুনীয়াকৈ পেইণ্ট কৰি ল'লোঁ, অ'কে। তো আমি ক'ত এতিয়া এপ্লাই কৰিছোঁ ব্ৰাছটো যিহেতু আমি দেখা নাই, তো জানিবৰ কাৰণে আমি যোনটো ইয়াত তোমাৰ ব্লু ডটটা আছে সেইটো তুমি ওচৰলৈ লৈ গ'লে মাউছ হুইলটো গম পাই যাবা। তো আমাৰ এই পৰ্চনত অকণমান ড্ৰ কৰা হোৱা নাই, ঠিক আছে? অ'কে, মোটামুটি কভাৰ হৈ গৈছে গোটেইখিনি। নেক্সট কি কৰিম, তোমাৰ ব্ৰাছত গৈ পিনি আমি ইয়াত যোনটো টেক্সচাৰ পাম, এই টেক্সচাৰটো অকণমান আমি
স্মুথ কৰিবলৈ ট্ৰাই কৰিম, ঠিক আছে? মই অকণমান হিউজকৈ দেখাইছোঁ ডিফাৰেঞ্চটো কি হয়, ঠিক আছে? আমি ব্ৰাছটো এইটো ক্লিক কৰি ল'ব লাগিব, দেন টেক্সাৰ অকণমান লিফ্টলৈ আনিম, ঠিক আছে? অ'কে অ'কে বঢ়িয়া। তো নেক্সট আমি এজ এ হ'ল এইটো আমি এই ব্ৰাছটোত ব্ৰাছটোলটোৰ কাম কি হৈছে, আমি যোনখিনি জেগাত ড্ৰ কৰিছোঁ অকল সেই জেগাটোতহে এপ্লাই হ'ব এই এডজাষ্টমেণ্টখিনি, ঠিক আছে? ইয়াত তোমাৰ এইটো গ্ৰেডিয়েণ্টো আছে, গ্ৰেডিয়েণ্টটো মই য'ত এইটো ওপৰত এইটো ড্ৰ কৰিছিলোঁ টানিছিলোঁ এইখিনিতে এপ্লাই হ'ব এই যোনখিনি ভেলুজ আছে। তো চবৰ কাৰণে বেলেগ বেলেগ। আৰু যোনটো এইটো টপত আছে এইটো তোমাৰ গোটেই ফটোজখনত, মানে গোটেই ফটোখনত তোমাৰ এপ্লাই হ'ব যোনখিনি আমি এডজাষ্টমেণ্ট কৰিম। তো মই ফটোখনত অকণমান টিন্ট এটা দিবলৈ বিচাৰিছোঁ, ঠিক আছে? টেম্পাৰেচাৰটো ঠিকেই আছে, তো মই টিনটো অকণ মেজেণ্টা টাইপৰ টিন্ট এটা দিবলৈ ট্ৰাই কৰিছোঁ, ৰ'ব দেই চাব। অ'কে দেখিছে, তো কালাৰটো কিমান ফ্ৰেছ টাইপ লাগিছে এতিয়া দেখিবলৈ আগতকৈ। তো আমি এইটো জাষ্ট ফাৰ্ষ্ট ষ্টেপ হয়, ঠিক আছে? তো মই ইমান আগনাবাঢ়োঁ এইটো এপিছ'ডত। তো নেক্সট যদি হয় মানে আমি ভিডিঅ' বনাওঁ তেতিয়া মই ইয়াত এই ফটোখনত কিমান আৰু ড্ৰামা ক্ৰিয়েট কৰিব পাৰি বা কিমান এড কৰিব পাৰি সেই বস্তুখিনি দেখাম, ঠিক আছে? তো ধৰি লওক আমি আৰু অলপ ড্ৰামা ক্ৰিয়েট কৰিব পাৰোঁ, কিন্তু মেবি আপোনালোকে যদি ফাৰ্ষ্ট টাইম ইউজ কৰি আছে তো আপোনালোকক অকণমান বুজিবলৈ দিগদাৰ হ'ব। তো এইখিনিলৈকে প্ৰচিডিউৰটো ইমান টান নহয়, আৰামছে আপোনালোকে বুজিব পাৰে। তো আমি নেক্সট কি কৰিব পাৰোঁ ফটোখনত, অকণমান ভিনিয়েট ইউজ কৰিব পাৰোঁ, ঠিক আছে? যিহেতু তোমাৰ আমি ছাইডতকৈ আমাৰ মাজৰ পৰ্চনটোত এই নাওখনত অলপ চকু বেছি গৈ আছে বা এই পৰ্চনটোত বেছি গৈ আছে চকু, তো আমি ভিনিয়েটটো ইউজ কৰি তো মানুহক জোৰ কৰিম যাতে আপোনালোকে সেই মাজৰ পৰ্চনটোত তেওঁলোকে চায়, ঠিক আছে? তো আমি এতিয়া কৰিম কি, ভিনিয়েটলৈ গৈ অকণমান ভিনিয়েট এড কৰিম, ঠিক আছে? বেছি নহয়, মাইনাছ 4-6, অ'কে। তো দেখা পাইছে আপোনালোকে অকণমান আমাৰ চকুটো সেই মাজৰ পৰ্চনখিনি লাগিছে, ঠিক আছে? অ'কে ফ্ৰেণ্ডছ, তো আজি আমি ইয়াতে এৰিম। তো আপোনালোকে এখন দেখিলে যে এখন চিম্পল একদম অৰ্ডিনেৰী ফটো এখন কিমান ধুনীয়াকৈ বনাব পাৰি এইচ ডি আৰ যোনটো মেথডটো ইউজ কৰি পিনি। আৰু এইচ ডি আৰ বহুত ডিফাৰেঞ্চ আছে, বেলেগ বেলেগ ধৰণে আপোনাৰ এডিট কৰিব পাৰে। আপুনি 3-4 ফটো লগলগাইও এখন ফটো বনাব পাৰি। তো মই নেক্সট যদি কিবা তেনেকুৱা ভিডিঅ'জ বনাওঁ তো আপোনালোকে দেখা পাব সেইটোত, ঠিক আছে? তেতিয়াহ'লে আজি ইমানতে এৰিছোঁ। আৰু মই আপোনালোকক আগতেও কৈছোঁ, যদি আপোনালোকৰ কিবা জানিবলৈ মন আছে মোৰ কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰিব পাৰে। তো মই যিমান পাৰোঁ ট্ৰাই কৰিম আপোনালোকৰ সুবিধামতে ভিডিঅ' বনাবলৈ। আৰু যোৱাৰ আগতে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ঠিক আছে? অ'কে বাই বাই।